Hey guys, মই পুনৰ এটা নতুন ভিডিঅ'ত আপোনাক মই স্বাগতম জনাইছো। আজি আপোনাক মই জনাব ওলাইছো যে এইটো হল আপোনাৰ এল'ভেৰাৰ পাত। পাতটোৰ ওপৰত মই আজি আপোনালোকৰ ওচৰত চাৰিটা প্ৰশ্ন দাঙি লৈ আনিছো। চাৰিটা এনেকুৱা প্ৰশ্ন যিবিলাকৰ মানে মনত থাকিয়ে যায়। হেইটোৰ মই প্ৰশ্নৰ উত্তৰ ডিটেইলছ আপোনাক মই বুজাই কম বলক ভিডিঅ'টো দেৰি নকৰা আৰম্ভ কৰো। প্ৰথম প্ৰশ্নটো হ'ল যে এই ফ্ৰেছ এল'ভেৰা জেল যিটো আছে আমি চুলিত কেনেকৈ লগাম আৰু ইয়াৰ প্ৰশ্নৰ উত্তৰটো হ'ল যে আমি চুলিত এইটো প্ৰথমতে লগাবলৈ এইটো যিটো জেল আছে ভিতৰত এইটো আপোনালোকে দেখা পাইছে নাজানো চামুচেৰে প্ৰথমতে এনেকৈ জেলটো উলিয়াই ল'ব লৈ পেলাই এটা বাটিতকৈ উলিয়াই ল'ব তাত নাৰিকলৰ তেল দিব দি পেলাই মিক্সাৰত ব্লেন্ড কৰি পেলাই আপোনাৰ যিটো ইয়াত গুড়িত অকল গুড়িত লগাই পেলাই 1 ঘণ্টাৰ কাৰণে থাকিব দিব দি পেলাই শ্যাম্পু কৰিব তাৰ পিছত আপোনালোকে ৰিজাল্ট পাব যে আপোনাৰ চুলি কিডাল দেখাত ইমান সিল্কি আৰু বহুত স্মুথ আৰু এইটো ভাল ৰিজাল্ট পাবৰ কাৰণে আপুনি সপ্তাহত দুবাৰ বা তিনিবাৰ কৰিব পাৰে দ্বিতীয়টো প্ৰশ্নটো হ'ল যে এল'ভেৰা জেল আমি স্কিনত সদায় লগাব পাৰিম নে এনসাৰটো হ'ল যে আমাৰ স্কিনৰ বেষ্ট ৰিজাল্ট পাবৰ কাৰণে আমি এল'ভেৰা জেল সদায় স্কিনত লগাব পাৰিম আৰু যদি আপোনাৰ স্কিনৰ বহুত প্ৰব্লেম আছে বা পিম্পলছ আছে বহুত যিকোনো প্ৰব্লেম নাথাকক যদি আপুনি সেই এফেক্টেড এৰিয়াবিলাকত যদি লগাই এদিনত দুবাৰ কৰি সেইবিলাকত লগাই তেতিয়াহ'লে আপোনাৰ এইবিলাক প্ৰব্লেম লাহে লাহে নাইকিয়া হ'ব তৃতীয় প্ৰশ্নটো হ'ল যে গ্লোয়িং স্কিন পাব লগা হ'লে আমি এল'ভেৰা জেলত কি মিক্স কৰিলে ভাল হ'ব এনসাৰটো হ'ল যে গ্লোয়িং স্কিন পাব লগা হ'লে আমি এল'ভেৰা জেলত তাত দৈ এচামুচ আৰু মৌ এচামুচ আৰু যিটো তিয়হৰ যিটো পেষ্ট আছে মিক্সাৰত মিক্স কৰি দিলে যিটো ৰস পেষ্ট দুয়োটা মিক্স কৰি পেলাই এটা পেষ্ট বনাই ল'ব লৈ পেলাই মুখত লগাই পেলাই আধা ঘণ্টাৰ কাৰণে শুকাব দি পেলাই নৰ্মেল পানী দি ধুই পেলাব আৰু এইটো প্ৰচেছ সপ্তাহত দুবাৰ কৰিব পাৰিব এইটো প্ৰচেছ কৰিলে আপোনালোকৰ লাহে লাহে যিবিলাক আপোনাৰ স্কিনৰ প্ৰব্লেম আছে সেইবিলাকো নাইকিয়া হ'ব আৰু আপোনাৰ স্কিন ভিতৰৰ পৰা গ্লো কৰিব 4 নম্বৰ মানে সকলোতকৈ লাষ্টৰ প্ৰশ্নটো সকলোতকৈ বহুত ইম্পৰ্টেন্স হয় বেছিভাগ ছোৱালীৰে সেইটো প্ৰশ্ন হৈয়ে থাকে সেইটো হ'ল চুলি সৰা প্ৰব্লেম বেছিভাগৰে থাকে আৰু মোৰো আছিলে 4 নম্বৰ প্ৰশ্নটো হ'ল যে চুলি সৰাৰ কাৰণে আমি এল'ভেৰা জেল কেনেকৈ ইউজ কৰিম এনসাৰটো হ'ল চুলি সৰা কমাবলৈ আমি এল'ভেৰা জেল 5টা উপায়েৰে ব্যৱহাৰ কৰিব পাৰিম প্ৰথমটো উপায় হ'ল মৌৰ লগত আপোনালোকে এল'ভেৰা জেল মিক্স কৰি পেলাই এটা পেষ্ট বনাই পেলাই চুলিত লগাব পাৰিব দ্বিতীয়টো হ'ল নাৰিকলৰ যিটো গাখীৰ আছে চুৰকি পেলাই যিটো গাখীৰ ওলায় সেইটো যদি আপোনালোকে এল'ভেৰা জেল মিক্স কৰি পেলাই যদি পেষ্ট বনাই চুলিত লগাই তেতিয়াও সেনেকৈ লগাব পাৰিব 3 নম্বৰটো হ'ল বেকিং ছ'ডা যিটো আমি পকৰীত দিওঁ যে এইটো বেকিং ছ'ডা তাতো আপোনালোকে যদি এল'ভেৰা জেল মিক্স কৰি পেলাই পেষ্ট বনাই পেলাই যদি চুলিত লগাই তেতিয়াও কাম কৰিব পাৰিব আৰু 4 নম্বৰটো হ'ল লেমন যিটো নেমু টেঙাৰ যিটো জুচ আটি পেলাই তাত আপোনালোকে যদি এল'ভেৰা জেল মিক্স কৰি পেলাই চুলিত লগাই তেতিয়াও এইটো পেষ্ট লগাব পাৰিব সকলোতকৈ লাষ্টটো হ'ল অনিয়ন জুচ যিটো পিঁয়াজৰ ৰস আছে পিঁয়াজ সৰু সৰুকৈ কুটি পেলাই মিক্সাৰত দি পেলাই ব্লেন্ড কৰি পেলাই যিটো ৰস আছে চেকি পেলাই ৰসৰ লগত আপোনালোকে যদি এল'ভেৰা জেল মিক্স কৰি এটা পেষ্ট বনাই চুলিত লগাই তেতিয়া আপোনালোকৰ চুলি সেইটো পেষ্ট কাম কৰিব আৰু যদি সেইটো নকৰি গোটেইকেইটা যদি আপোনালোকৰ এভেইলেবল আছে গোটেইকেইটা মিক্স কৰি আপোনালোকে এটা পেষ্ট বনাই চুলিত লগাব পাৰিব এনেকুৱা কৰিলে আপোনালোকে সপ্তাহত দুবাৰ বা তিনিবাৰ যদি কৰে তেতিয়াহ'লে আপোনালোকৰ চুলি সৰা যিটো প্ৰব্লেম আছে সেইবিলাকো নাইকিয়া হ'ব আপোনাৰ চুলি দীঘল হ'ব ভিতৰৰ পৰা গ্ৰ' কৰিব এটা নেচাৰেল লুক আহিব চিল্কি শ্বাইনি কৰিব সো হে গাইজ এল'ভেৰাৰ লগত জড়িত 4টা প্ৰশ্নৰ উত্তৰ আৰু যিটো মই ডিটেইলছ আপোনালোকক বুজাই দিছোঁ আপোনালোকৰ যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ আজিৰ ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট নকৰাকৈ নাথাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ বাই বাই